নিউজ 18 লৈ আপোনাক স্বাগতম জনাইছো। বহু দিনৰ মূৰত অনুপ চেতিয়া আপোনাক স্বাগতম জনাইছো। আৰু বছৰটো শেষ হবলৈ হল, বছৰটো কেনে গল আৰু নতুন বছৰৰ পৰিকল্পনা কেনে ধৰণৰ? নিউজ 18ৰ লগতে সাংবাদিক বন্ধুবৰ্গ আৰু অসমৰ ৰাইজলৈ নতুন বছৰৰ আদৰণিৰ পূৰ্বে সকলোলৈ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু বিগত বছৰটো আমাৰ আশা আৰু প্ৰত্যাশাৰ মাজতে গ'ল। আমি বহুত আশা কৰি আছিলোঁ যে অসম চৰকাৰ, ভাৰত চৰকাৰ আৰু সংযুক্ত মুক্তি বাহিনী অসমৰ লগত যি প্ৰস্তাৱিত আলোচনা চলি আছে, এই আলোচনাৰ ছয় নিশ্চয় এটা হ'ব বুলি আমি আশা কৰি আছিলোঁ। যিহেতু আলোচনাৰ প্ৰক্ৰিয়াটো 2011 চনৰ পৰাই চলি আছে আৰু এতিয়া 2022 চনৰ অন্তিম পৰ্যায় পালেহি, কিন্তু চুক্তি কাৰ্যকৰী নহ'ল, চুক্তি স্বাক্ষৰিত নহ'ল। তাৰ বাবে আমি অপেক্ষা কৰি আছিলোঁ আৰু আমি আশা কৰিছোঁ আগন্তুক বছৰত বা 2024 চনত যিহেতু অসমত নিৰ্বাচন আছে, সংসদীয় নিৰ্বাচনৰ পূৰ্বে যাতে সংযুক্ত মুক্তি বাহিনী অসমৰ লগত ভাৰত চৰকাৰে চুক্তি স্বাক্ষৰ কৰে, তাৰ বাবে আমি অধীৰ আগ্ৰহেৰে অপেক্ষা কৰি আছোঁ। এই ক্ষেত্ৰত আনটো পইত আলফা স্বাধীন জংগলতে আছে, তেওঁলোকৰ সৈতেও বিশেষ নাবাঢ়িল। মুখ্যমন্ত্ৰী হিচাপে দায়িত্বভাৰ গ্ৰহণ কৰাৰ পাছত হিমন্ত বিশ্ব শৰ্মাই সসন্মানে সবিনয়ে পৰেশবোৰক আলোচনাৰ মেজলৈ আহ্বান জনাইছিল, কিন্তু বিশেষ আগ নাবাঢ়িল যোৱা ডেৰটা বছৰ অতিক্ৰম হ'ল। চাওক, ইতিমধ্যে ভাৰত চৰকাৰে উত্তৰ পূৰ্বাঞ্চলৰ প্ৰায় প্ৰতিটো সংগঠনৰ লগতে আলোচনা প্ৰক্ৰিয়া চলাই আছে, তেওঁলোকক মানে বিভিন্ন সমস্যা সমাধানৰ কাৰণে প্ৰচেষ্টা চলাইছে বৰ্তমান বিজেপি চৰকাৰে। আৰু অসম চৰকাৰৰ, অসমত মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া ক্ষমতালৈ অহাৰ পিছত তেখেতেও যথেষ্ট চেষ্টা কৰিছিল, বিশেষকৈ আলফা স্বাধীনক আলোচনা প্ৰক্ৰিয়ালৈ অনাৰ বাবে বিভিন্ন প্ৰচাৰ মাধ্যমৰ জৰিয়তে আমি জানিবলৈ পাইছিলোঁ। কিন্তু আলফা স্বাধীনৰ তৰফৰ পৰা যিহেতু সাৰ্বভৌমত্বৰ ওপৰত আলোচনাৰ বাদে তেওঁলোকে আহিবলৈ ইচ্ছা প্ৰকাশ নকৰিলে আৰু যিমান দূৰ সম্ভৱ যে সেই বিষয়টোতে কেনা লাগি থাকিল, জানো তেওঁলোকৰ মাজত কিমান পৰ্যায়ত যোগাযোগ হৈছিল, কি আলোচনা হৈছিল, কেনে পৰ্যায়ত আছিল সেইখিনি নাজানো। কিন্তু এটা কথা হ'ল, যদি আলফা স্বাধীনো আহিলেহেঁতেন তেতিয়াহ'লে অন্ততঃ আমাৰ শক্তি মানে বৃদ্ধি পালেহেঁতেন, আমাৰ হাত শক্তিশালী হ'লহেঁতেন। গতিকে ভাৰত চৰকাৰৰ পৰাও আমি যিখিনি দাবী কৰি আছোঁ তাতকৈ অধিক যদি মানে আলফা স্বাধীনৰ নেতা পৰেশ বৰুৱাই যদি আদায় কৰিব পাৰে তাক আমি সদায় আদৰণি জনাম, স্বাগত জনাম। তেওঁ যদি আদায় কৰিব পাৰে তাত তাৰ বাবে তেওঁক সমৰ্থন জনাবলৈ আমি মানে মানসিকভাৱে প্ৰস্তুত হৈ আছোঁ। আন এটা কথা যে চুবুৰীয়া নাগালেণ্ডৰ ইছ্যুটো বাকী NNPGৰ সৈতে প্ৰায় তেওঁলোক ফাইনেল অৱস্থাত আছে ভাৰত চৰকাৰ, কিন্তু NSCNIM থিংগালেং বুঢ়ী ভাই এই ক্ষেত্ৰত স্পষ্ট কৰি দিছে যে পৃথক পতাকা আৰু সংবিধান অবিহনে তেওঁলোকে কোনো কাৰণত চুক্তিত স্বাক্ষৰ নকৰে, বিষয়টো ওলমি গৈছে। আজি 25 বছৰ কিন্তু অতিক্ৰম হ'লে IMৰ লগত আলোচনা। হয়, IMৰ মানে NSCNIMৰ তেওঁলোকৰ দাবী যিহেতু তেওঁলোকে সুকীয়া পতাকা আৰু সংবিধানৰ ওপৰত লাগি আছে, গতিকে আমাৰ ক্ষেত্ৰত আমি কিন্তু তেনেকৈ নিৰ্দিষ্টকৈ মানে দাবী উত্থাপন কৰা নাই। গতিকে NSCNIMৰ লগত কেনেকৈ কিদৰে সেইটো ভাৰত চৰকাৰ কৰিব, আৰু আমি ভাবোঁ যে তেওঁলোকে এটা বুজাপৰাৰ মাজেৰে চুক্তি স্বাক্ষৰ হোৱা হ'লে ভাল আছিল। কিন্তু আমাৰ যিহেতু ইমান মানে মানি ল'ব নোৱাৰা আমি দাবী উত্থাপন কৰা নাই, ভাৰতীয় সংবিধানৰ গণ্ডীৰ ভিতৰতে আমি আলোচনা প্ৰক্ৰিয়াটো আৰম্ভ কৰিছোঁ, গতিকে অন্ততঃ আমাৰ ক্ষেত্ৰত মানে পলম নকৰি ভাৰত চৰকাৰে অচিৰেই যাতে উদ্যোগ গ্ৰহণ কৰি আলফা লগত চুক্তি স্বাক্ষৰ কৰে আৰু যদি সম্ভৱ হয় আলফা স্বাধীনকো অনাৰ বাবে প্ৰচেষ্টা চলায়। তাৰ বাবে আপোনালোকৰ জৰিয়তে নৱবৰ্ষৰ আৰম্ভণিতে আমি ভাৰত চৰকাৰৰ প্ৰতি আহ্বান জনাইছোঁ। পৰেশ বৰুৱালৈ কিবা আহ্বান থাকিব? পৰেশ বৰুৱালৈ আহ্বান জনাইছোঁ যে তেওঁ যিটো অসমৰ খিলঞ্জীয়া জাতি জনগোষ্ঠীৰ কাৰণে ভাল হ'ব বুলি তেওঁ ভাবে তাকে মানে গ্ৰহণ কৰি তেওঁ এটা প্ৰক্ৰিয়া আৰম্ভ কৰিবৰ কাৰণে তেওঁৰ প্ৰতি আহ্বান জনাইছোঁ। নতুন পৰিকল্পনা কেনে নতুন বছৰত? নতুন বছৰত বিশেষকৈ ব্যক্তিগতভাৱে মই কৃষি কৰ্মতে লাগি আছোঁ।
আৰু সভাপতি অৰবিন্দ ৰাজখোৱাটো দীৰ্ঘদিন ধৰি কৃষি কৰ্মতে জড়িত হৈ আছে। হয়, তেওঁ কৃষি কৰ্মতে প্ৰায় এতিয়া আমাৰ কৃষি কৰ্মৰ বাদেতো অন্য অৱস্থা নাই আৰু আমি ব্যক্তিগতভাৱে বিভিন্ন কোঅপাৰেটিভ খুলি পেলাই আমাৰ সদস্যসকলকো যাতে জড়িত কৰিব পাৰোঁ তাৰ বাবে প্ৰচেষ্টা চলাই আছোঁ। আমাৰ কৃষি কৰ্মৰ বাদেতো অন্য অৱস্থা নাই আৰু আমি ব্যক্তিগতভাৱে বিভিন্ন কোঅপাৰেটিভ খুলি পেলাই আমাৰ সদস্যসকলকো যাতে জড়িত কৰিব পাৰোঁ তাৰ বাবে প্ৰচেষ্টা চলাই আছোঁ। আৰু ইতিমধ্যে আমাৰ 9টা ডেজিগনেটেড শিবিৰ আছে। এই 9টা ডেজিগনেটেড শিবিৰত যাতে মুখ্যমন্ত্ৰী সমগ্ৰ গ্ৰাম্য বিকাশ যোজনাৰ অধীনতে ছাগলী বা গাহৰি বা মুৰ্গী পালনৰ মানে ব্যৱস্থা কৰে তাৰ বাবে অসম চৰকাৰৰ ওচৰত আমি প্ৰজেক্ট দিছোঁ, আঁচনি দিছোঁ আৰু এইখিনি ইতিমধ্যেই অন্তিম পৰ্যায়ত আছে। আৰু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি অনুৰোধ জনাইছোঁ যে যিহেতু চুক্তি কেতিয়া হয় আমি নাজানো, চুক্তি হোৱাৰ পূৰ্বে অন্ততঃ আমাৰ ল'ৰাখিনি যাতে কিবা এটা গতি লগাব পাৰি, মানে তাৰ বাবে যাতে মুখ্যমন্ত্ৰী সমগ্ৰ গ্ৰাম্য বিকাশ যোজনাৰ অধীনত যিটো প্ৰজেক্ট আমি দাখিল কৰিছোঁ 9টা শিবিৰৰ বাবে, সেই প্ৰজেক্টখিনি কাৰ্যকৰী কৰাৰ ক্ষেত্ৰত চকু মেলি চোৱাৰ বাবে, সন্মতি জনোৱাৰ বাবে আজি এই তাৰিখত আপোনালোকৰ জৰিয়তে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক অনুৰোধ জনাইছোঁ। মানে আলোচনা প্ৰক্ৰিয়াটো, চুক্তি স্বাক্ষৰ কৰাৰ প্ৰক্ৰিয়াটো আচলতে ক'ত উলবি ৰৈছেগৈ? আলোচনা প্ৰক্ৰিয়াটো আমি যিটো সন্দেহ কৰিছোঁ যে অসমত ধৰক বি টি আৰ চুক্তি হ'ল, বি টি আৰ চুক্তিত এন ডি এফ বিৰ সকলোবিলাক গোটকে ঐক্যবদ্ধ কৰিলে, কাৰ্বিসকলৰ লগত চুক্তি কৰিলে, তেওঁলোকে কাৰ্বিসকলো সকলোবিলাক গোটকে ঐক্যবদ্ধ কৰিলে, ডিমাচাসকলকো ঐক্যবদ্ধ কৰিয়েই তেওঁলোকে চুক্তি স্বাক্ষৰ কৰিলে। ভাৰত চৰকাৰে এটা চিন্তা কৰিছে যে আলফা স্বাধীন আৰু আলফা দুয়োটা সংগঠনকে ঐক্যবদ্ধ কৰি যদি চুক্তি কৰা যায় সেই চুক্তি অধিক কাৰ্যকৰী হ'ব আৰু অসমত স্থায়ীভাৱে শান্তি বিৰাজ কৰিব। এই কথাটো চিন্তা কৰিয়েই ভাৰত চৰকাৰে অপেক্ষা কৰিছে যেন আমাৰ ধাৰণা হয়। আশাবাদী কিমান? আমি আশাবাদী যে মানুহ আশালৈয়ে বাস কৰে, যেতিয়া আমিও আশাবাদী। আৰু মানে আলফা স্বাধীনৰ নেতা পৰেশ বৰুৱাই যিহেতু সাৰ্বভৌমত্বৰ ওপৰত আলোচনা কৰা তেওঁ প্ৰস্তাৱ মানে উত্থাপন কৰিছে, আমি ভাবোঁ মোৰ ব্যক্তিগত মত এইটো যে অন্ততঃ ভাৰত চৰকাৰে তেওঁ কি বক্তব্য ৰাখিব বিচাৰে এইখিনি শুনাৰ ব্যৱস্থা কৰিবৰ কাৰণে, যাতে শুনাতটো আপত্তি নাই, শুনা মানেই যে ভাৰত স্বাধীনতা দি দিব লাগিব এইটো কথাটো নহয়। গতিকে তাৰ বাবে প্ৰাৰম্ভিক পৰ্যায়ত কিছু কাম কাজ কৰাও উচিত বুলি মই ভাবোঁ, যিহেতু এন এছ চি এন আই এমেও মানে আৰম্ভণিতে ধৰি লওক 1992-93 চনত তেওঁলোকে আকুৰগোজ হৈ আছিল যে স্বাধীনতাৰ বাদে তেওঁলোকে কোনো ক্ষেত্ৰতে আলোচনা নকৰে। কিন্তু তেওঁলোকৰ লগত অনানুষ্ঠানিকভাৱে 1992 চনৰ পৰাই তেওঁলোকৰ লগত ভাৰত তথা বিশ্বৰ বিভিন্ন স্থানত তেওঁলোকৰ লগত যোগাযোগ কৰিছিল আৰু কৰাৰ অন্ততে তেওঁলোকে 1997 তেওঁলোকে আনুষ্ঠানিকভাৱে আলোচনাত বহিছে। গতিকে পৰেশ বৰুৱাৰ বক্তব্যখিনি মই ভাবোঁ ভাৰত চৰকাৰে শুনাৰ ব্যৱস্থা কৰিব লাগে। তেওঁক বিশ্বৰ বিভিন্ন স্থানত গৈ পেলাই হ'লেও তেওঁৰ লগত যোগাযোগ কৰি বা তেওঁৰ প্ৰতিনিধিৰ লগত যোগাযোগ কৰি তেওঁলোকেনো কি বিচাৰে কি কৰে মত বিনিময় অন্ততঃ কৰাৰ ব্যৱস্থা কৰিবৰ কাৰণে ভাৰত চৰকাৰৰ প্ৰতি অনুৰোধ জনাইছোঁ। ধন্যবাদ।